নমস্কাৰ মুক্ত আকাশৰ 12 এপ্ৰিলৰ ডেইলি ভকেবুলৰীলৈ মই সকলোকে স্বাগতম জনাইছো। আজিৰ দিনটোৰ প্ৰথমটো শব্দ হৈছে আলোড়ন, যাৰ অৰ্থ হৈছে সাময়িকভাৱে প্ৰদৰ্শন কৰা অসন্তুষ্টি বা অসন্তুষ্টি। আলোড়ন শব্দটো ইংৰাজীত আমি শ্বেকিং বা এজিটেড বুলি কওঁ। ইংৰাজীত যাৰ শব্দৰ অৰ্থ হৈছে জেষ্চাৰ অৰ ডিছপ্লে অফ ডিছএপ্ৰুভেল। আলোড়ন শব্দটোক বুজিবলৈ আমি এই বাক্যটি ব্যৱহাৰ কৰিলোঁ। পৰিস্থিতিটোৰ প্ৰতি একপক্ষ বক্তব্য দাঙি ধৰাত ৰাইজৰ মাজত এতিয়া আলোড়নৰ সৃষ্টি হৈছে। আজিৰ দিনটোৰ দ্বিতীয়টো শব্দ হ'ল জনপ্ৰিয়, যাৰ অৰ্থ হৈছে সাধাৰণ লোকৰ দ্বাৰা মৰম চেনেহ আৰু সন্মানিত ব্যক্তি। জনপ্ৰিয়ক ইংৰাজীত পপুলাৰ বুলি কোৱা হয়, যাৰ অৰ্থ হয় ৰিগাৰ্ডেড উইথ গ্ৰেট ফেভাৰ, এপ্ৰুভেল অৰ এফেকশ্যন, এস্পেচিয়েলি বাই দি জেনেৰেল পাব্লিক। জনপ্ৰিয় শব্দটোক আমি বাক্যটিত এনেদৰে ব্যৱহাৰ কৰিলোঁ। বিহুৰ বতৰত বিহু মঞ্চত জনপ্ৰিয় শিল্পীসকলৰ প্ৰদৰ্শনৰ ভিৰ লাগিছে। দিনটোৰ অন্তিমটো শব্দ হৈছে আতচবাজি, যাৰ অৰ্থ হ'ল পতকা, ফুলজৰি, শিলৈ আদি জুই ওলোৱা খাৰ বৰ্ণৰ ক্ষেত্ৰ। আতচবাজিক ইংৰাজীত ফায়াৰৱৰ্কছ বুলি কোৱা হয়, যাৰ অৰ্থ হৈছে আ ডিভাইচ উইথ এক্সপ্লোজিভ দেট বাৰ্নছ উইথ ফ্লেমছ। আতচবাজি শব্দটোক আমি বাক্যটোত এইদৰে ব্যৱহাৰ কৰিলোঁ। আতচবাজিৰ ফলত হোৱা প্ৰদূষণৰ কাৰণে দেখিবলৈ পোৱা গৈছে যে বায়ুমণ্ডলৰ বাৰুকৈ হানি বিঘিনি ঘটিছে। আজিৰ দিনটোলৈ ইমানে। আশা কৰি এই তিনিটা শব্দ আপোনাৰ কামত আহিব, চাবলৈ নাপাহৰিব। মুক্ত আকাশ, ধন্যবাদ।